এটা কোঠাত পাঁচগৰাকী বাই ভনী আছিলে। এগৰাকীয়ে কিতাপ পঢ়ি আছিল, এগৰাকীয়ে চাহ বনাই আছিল, এগৰাকীয়ে দবা খেলি আছিল আৰু এগৰাকী শুই আছিল। পাঁচ নম্বৰ গৰাকীয়ে কি কৰি আছিল বাৰু? উত্তৰটো ভাবা, তেতিয়ালৈ আমি দ্বিতীয় প্ৰশ্নটোলৈ যাওঁ। কাৰ জন্মদিন শিশু দিৱস হিচাপে পালন কৰা হয়? জৱাহৰলাল নেহৰু। প্ৰথমবাৰৰ কাৰণে কোন চনত শিশু দিৱস উদযাপন কৰা হৈছিল? 1954 চনত। প্ৰথমবাৰৰ কাৰণে নেহৰুৱে গান্ধীক কেতিয়া লগ পাইছিল? 1916 চনত। জৱাহৰলাল নেহৰুৱে ভাৰত ৰত্ন কেতিয়া পাইছিল? 1955 চনত। আৰ্কিটেক্ট অফ মডাৰ্ণ ইণ্ডিয়া বুলি ক'লে কাক জনা যায়? নতুন ভাৰতৰ নিৰ্মাতা বুলি কাক জনা যায়? জৱাহৰলাল নেহৰু। জৱাহৰলাল নেহৰুৰ দেউতাকৰ নাম কি? মতিলাল নেহৰু। বিশ্ব শিশু দিৱস কেতিয়া উদযাপন কৰা হয়? 20 নৱেম্বৰ। জৱাহৰলাল নেহৰুক আমি কি বুলি সম্বোধন কৰোঁ? চাচা নেহৰু বা নেহৰু খুৰা। জৱাহৰলাল নেহৰুৰ জন্ম ক'ত হৈছিল? এলাহাবাদ। শান্তিৰ নোবেল বঁটাৰ কাৰণে জৱাহৰলাল নেহৰুৰ নামটো এইবাৰ মনোনীত হৈছিল। এঘাৰবাৰ। কোন চনৰ কিমান তাৰিখে জৱাহৰলাল নেহৰুৰ জন্ম হয়? 1889 চনৰ 14 নৱেম্বৰ। মহাত্মা গান্ধী আৰু জৱাহৰলাল নেহৰুৰ বয়সৰ মাজত পাৰ্থক্য কিমান বাৰু? উত্তৰটো হ'ব 20 বছৰ। এইখন হ'ল ভাৰতবৰ্ষৰ সংবিধান আৰু ইয়াতে শিশুৰ অধিকাৰক লৈ বহুতকেইটা অনুচ্ছেদৰ উল্লেখ আছে। তাৰ ভিতৰত এটা উল্লেখযোগ্য হ'ল Article 21A। ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 21A-ত 6-14 বছৰীয়া শিশুৰ ক্ষেত্ৰত বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাক এক মৌলিক অধিকাৰ হিচাপে সন্নিৱিষ্ট কৰা হৈছে। ভাৰতৰ সংবিধানৰ কোনটো অনুচ্ছেদ মতে শিশুক কাৰখানাত কামত লগাব নোৱাৰি? উত্তৰটো হ'ব Article 24। কোনটো নঙত ফোন কৰিলে শিশুসকলে সহায় পাব পাৰে? উত্তৰটো হ'ব 1098। শিক্ষাৰ অধিকাৰ আইনৰ মতে কোনবোৰ ল'ৰা ছোৱালীক শিশু বুলি ধৰা হয়? উত্তৰটো হ'ব 6-14 বছৰীয়া শিশুবোৰ। অকণিহঁত আৰম্ভণিতে যে সুধিছিলোঁ পাঁচজনী বাই ভনী থকা কোঠাটোৰ পাঁচ নম্বৰজনীয়ে কি কৰি আছিলে প্ৰশ্নটোৰ উত্তৰ তোমালোকে পালানে বাৰু? উত্তৰটো তোমালোকে তোমালোকৰ অভিভাৱকক ক'বা আৰু তেওঁলোকে আমাৰ এই ভিডিঅ'টোৰ তলৰ কমেণ্ট বক্সত আমাক জনাই দিব। আজিলৈ ইমানেই, আকৌ লগ পাম।